হেল্ল' ফ্ৰেণ্ডছ, প্ৰীতি কিচেন এণ্ড ভ্লগলৈ আপোনালোকক স্বাগতম। আজি মই বজাৰৰ নিচিনা ক্ৰাঞ্চি আলু ৰেচিপি এটা আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু নতুন ভিউৱাৰসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'সমূহ পাই থাকিবৰ বাবে বেল আইকনটো দবাই দি অল কৰি দিব। আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মই ডাঙৰ চাইজৰ আলু তিনিটা বইল কৰি লৈছোঁ আৰু নিমখ দিছোঁ সোৱাদ অনুসৰি, ডাঙৰ চাইজৰ পিঁয়াজ এটা আৰু আদা নহৰু কেঁচা জলকীয়া সৰু সৰুকৈ কাটি লৈছোঁ আৰু ইয়াত দি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে পিটিকি ল'ম। আপোনালোকে ইচ্ছা কৰিলে আৰু বেলেগ মছলাও মিহলাব পাৰে। এয়া মই এনেদৰে লাড্ডু কৰি ল'ম। মই এনেদৰে দীঘল চাইজৰ কৰিছোঁ। আলুখিনি আপোনালোকে ভাজিও ল'ব পাৰে। এনেদৰে মই গোটেইখিনি লাড্ডু বনাই ল'লোঁ। এয়া সৰু কাপেৰে একাপ বেচন লৈছোঁ। নিমখ দিছোঁ অকণমান, কাৰণ নিমখ মই আগতে দিছোঁৱে আলুখিনিত। জিৰা দিছোঁ অকণমান, জিৰা গুড়ি আৰু ৰেড চিলি পাউডাৰ দিছোঁ আধা চামুচ, জালুকৰ গুড়ি দিছোঁ আধা চামুচ। এতিয়া পানীৰে এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া মিক্স কৰা হৈ গ'ল। বেছি পনীয়াও হ'ব নালাগে, ডাঠো হ'ব নালাগে। এয়া লৈছোঁ চুজি। এতিয়া মই লাড্ডুকেইটা এটা এটাকৈ বেচনত ডুবাই দিম। আৰু এনেকৈ চুজিখিনিৰ ওপৰত লেটিয়াই দিম। এনেকৈ মই গোটেইখিনি লাড্ডু বনাই ল'ম। এয়া মোৰ বনোৱা হৈ গ'ল। এতিয়া কেৰাহীত তেল গৰম কৰিছোঁ। এয়া মোৰ তেল গৰম হৈছে। এতিয়া এটা এটাকৈ ভাজিম। গেছটো মই মিডিয়াম ফ্লেমত দি দিছোঁ। এনেদৰে ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব কম জুইত, তেতিয়াহে মচমচীয়া হ'ব। এয়া মোৰ প্ৰথমখিনি হৈ গ'ল। মই কেৰাহীত তেল বেছি দিয়া নাই বাবে মই তিনিটাকৈ ভাজিছোঁ। আপোনালোকে যদি ডাঙৰ কেৰাহী লয় আৰু তেল বেছিকৈ দিয়ে তেতিয়া বেছিকৈও ভাজিব পাৰিব। মই তিনিটা তিনিটাকৈয়ে ভাজিছোঁ। এয়া মোৰ গোটেইখিনি ভজা হৈ গ'ল। এতিয়া আমি পুদিনাৰ চাটনিৰ লগত পৰিৱেশন কৰিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।